নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে নিজৰ মোবাইলত কেনেকৈ ইমান ধুনীয়াকৈ অতি সহজতে অসমীয়াত এনেধৰণৰ আখৰ ডিজাইনৰ বনাব পাৰিব এইখিনি জনাবলৈ আপোনালোকৰ বাবে আজি মই লৈ আহিছোঁ এটি নতুন ভিডিঅ'। যিহেতু ইংৰাজী নতুন বছৰ আহি আছে, মাজত মাথোঁ কেইটামান দিন, আৰু আপোনাৰ বন্ধু বান্ধৱীকো এনেধৰণে শুভেচ্ছা বাণীও লিখিব পাৰে অসমীয়াত এনেকৈ ডিজাইনৰে। পলম নকৰোঁ, আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ।